হয় আজি আমি চাৰিদিনীয়া কাৰ্যসূচী প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আমাৰ অতিকৈ দুখৰ বিষয় আমি সমূহ এনেকা কৰ্মচাৰী সকলৰ কোনো জীৱনৰ নিৰাপত্তা নাই কোনো চাকৰিৰ নিৰাপত্তা নাই আমি ছয়দফিয়া দাবী উত্থাপন কৰি এই অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰিছোঁ চামগুৰি পাজিয়া গাঁও উন্নয়ন খণ্ডৰ ইয়াত আমাৰ কিমান আছে এতিয়া ত্ৰিছ পঁয়ত্ৰিছজনমান আছে আমি সকলোৱে মিলি আজি চতুৰ্থদিনীয়া ধৰ্মঘট পালন কৰিছোঁ আমি ছটা দাবী চৰকাৰৰ ওচৰত উত্থাপন কৰিছোঁ প্ৰথম হৈছে আমাৰ চাকৰিটো সুনিশ্চিত কৰা ষাঠি বছৰলৈ আৰু সকলো কৰ্মচাৰীসকলে চৰকাৰী কৰ্মচাৰীসকলে যি সুবিধা পায় সেই সুবিধা আমাকো প্ৰদান কৰক অতিকৈ দুখৰ বিষয় আমি ইলেকশ্যনৰ সময়ত হওক বা বানপানীৰ সময়ত হওক বা ক'ভিড পৰিস্থিতিতে হওক আমি যিকোনো পৰিস্থিতিত আমাৰ কৰ্মচাৰীসকলে দিনক ৰাতি কৰি দিনক ৰাতি একাকাৰ কৰি আমি আমাৰ সকলো দায়িত্ব সুস্থ নিষ্ঠা সহকাৰে পালন কৰি আহিছোঁ কিন্তু সেই অনুপাতে আমাক এটা সামান্য মজুৰি দি আমাক সামান্য এটা পাৰিতোষিক দি আছে সেই সামান্য পাৰিতোষিকটোৱে আমাৰ পৰিয়াল নচলে আমাৰ ঘৰখন নচলে গতিকে আমি এই ছয়দফীয়া দাবী উখাপন কৰি আমি মাননীয় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱৰ এই দফাকেইটাৰ ওপৰত হস্তক্ষেপ আমি দাবী জনাইছোঁ গতিকে আমাৰ এই দাবীসমূহ চৰকাৰে যাতে পূৰণ কৰে আৰু আমি সাতদিনীয়া কাৰ্যসূচী লৈছোঁ যদি এই সাতদিনীয়া কাৰ্যসূচীত আমি কোনো ধৰণৰ সুফল নাপাওঁ তেতিয়াহ'লে আমি হয়তো অনিৰ্দিষ্ট কাললৈ এই কাৰ্যসূচী চলাই নিম বুলি ভাবিছোঁ আমাৰ মাজত এই দুখৰ দিনত আপোনালোক আহি আমাৰ মাজত উপস্থিত হৈছেহি আমাৰ সমভাগী হৈছেহি তাৰ বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে গম পায় সদৌ অসম ভিত্তিত আমাৰ এটা আন্দোলন কাৰ্যসূচী চলি আছে আজি এই আন্দোলন কাৰ্যসূচী চতুৰ্থ দিন এই চতুৰ্থ দিনত আপোনালোকৰ মিডিয়াৰ মাধ্যমেৰে অসমৰ অসম চৰকাৰক আৰু লগতে আমাৰ পি এন আৰ ডি ডিপাৰ্টমেণ্টক আমি জনাব বিচাৰিছোঁ আমাৰ সদৌ অসম এনেগা কৰ্মচাৰী পৰিষদৰ ঠিকা ভিত্তিত যিসকল কৰ্মচাৰী আছে এই ঠিকা ভিত্তিত কৰ্মচাৰীসকল আজি যিটো দুৰ্দশা চলি আছে সেই দুৰ্দশাৰ কাৰণেই আমি বাধ্য হৈ এই কাৰ্যসূচী মানে হাতত ল'বলগীয়া হৈছে আপোনালোকে গম পায় যে আমি এটা নিম্নমানৰ মান মানে মাননি লৈ পেলাই এটা এইটো আমাৰ হাজিৰাও নহয় নিম্নমানৰ মানদণ্ড লৈ পেলাই আমি মাননি লৈ পেলাই আমি কামখিনি চলাই আছোঁ আৰু ৰাইজৰ লগত ওতঃপ্ৰোতভাৱে জড়িত যিখিনি গ্ৰাছ ৰোডৰ লেবেলৰ মানে মানুহ আছে গাঁৱৰ লগত আমি বিশেষকৈ গাঁৱৰ মানুহৰ দুখীয়া মানুহখিনিৰ লগত আমি এনি টাইম জড়িত হৈ থাকোঁ আৰু আমাৰ জৰিয়তে গোটেই কামখিনি হৈ থাকে আপোনালোকে এটা কথা গম পাব বিভিন্ন বিভাগত বিভিন্ন ধৰণৰ কাম হয় কিন্তু আমাৰ বিভাগটোত ট'টেল ওঠৰটা বিভাগ আছে বিভাগ জড়িত হৈ আহে যে আৰু যেতিয়া আমি কিবা এটা কাম কৰিবলগীয়া হয় তেতিয়াহ'লে আমাক টাইম বাউন কৰি দিয়ে নিৰ্দিষ্ট সময়ৰ ভিতৰত আমি কামখিনি শেষ কৰিব লাগে কিন্তু আমাৰ বন্ধ হওক বা আমাৰ ভৱিষ্যতৰ কি কি প্ৰথা পৰ্যায়ৰে আমি চলি আছোঁ সেই কথাটো চৰকাৰে আজিলৈকে ভাবি চোৱা নাই তাই তেনেকুৱাত সেই গোটেইখিনি বস্তুৰ ওপৰতে ভিত্তি কৰি পেলাই আমাৰ প্ৰতিবাদ আমাৰ বত্ৰিছজন মানুহ আছে বাজিয়া গাঁও বাজিয়া ব্লকৰ আণ্ডাৰত কণ্ট্ৰেকচুৱেল আমাৰ বত্ৰিছজন মানুহ আছে এইটো অনিৰ্দিষ্ট কাললৈকে চলিব সৰ্বপ্ৰথমতে আমি এতিয়া বৰ্তমান সাত দিনৰ কাৰণে সময়সূচী লৈছোঁ কিন্তু সাত দিনৰ ভিতৰত যদি আমি সদুত্তৰ নাপাওঁ তেতিয়াহ'লে ইয়াৰ পৰ্যায় আগন্তুক বহু মানে ধাৰাবাহিকভাৱে চলি থাকিল আজি চাৰিদিনত পৰিছেহি তেনেকুৱা ধৰণৰ আমি এতিয়ালৈকে কোনো মানে আলোচনা বা তেনেকুৱা চিগনেল একো পোৱা নাই বৰ্তমানলৈকে আমাৰ বৰ্তমান এই পৰ্যায়তে চলি আছে তথাপি আপোনালোকৰ জৰিয়তে আপোনালোকৰ ফটোত দেখা পাইছে যে ইয়াত শিশু আছে তাৰমানে মাতৃয়ে শিশুক লৈ পেলাই এই কাম কামখিনিত জড়িত হৈ থাকে তেনে সন্তানক লৈ পেলাই এনেকুৱা তেনে এনেকুৱা এটা পৰ্যায়ত আমি চলি আছোঁ যিটো পৰ্যায় আপোনালোকৰ আগত অৱগত কৰিবলৈ গ'লে আমাৰ দুখ লাগে আজি যোৱাকালি আমাৰে এজন সতীৰ্থ এই ইহলীলা সম্বৰণ কৰিছে তেখেতৰ আজি ঘৰখনৰ পৰিৱেশ তেখেত একমাত্ৰ সেই ঘৰখনৰ ইনকম কৰোঁতা আছিলে তেখেতৰ জৰিয়তে গোটেই ঘৰখন পৰিয়ালটো চলি আছিলে কিন্তু আজি তেখেতৰ বিয়োগত সেই ঘৰখনৰ অৱস্থা কিটো কেনেকুৱা হৈছে তেনেকুৱা ধৰণৰ বহুত আছে আমি কাম কৰি থকা অৱস্থাতে বহুতে নিজৰ মানে কাম কৰা অৱস্থাতেই মৃত্যুবৰণ কৰিবলগীয়া হৈছে কিন্তু তাৰ পাছত সেই পৰিয়ালটোৰ মাজলৈ যে কেনেকুৱা ধৰণৰ অন্ধকাৰ চলি আহি আহি নামি আহিছে সেইটো আপোনালোকে উপলব্ধি দেখিলেহে উপলব্ধি কৰিব পাৰিব